আচ্ছা, আমি গম পাইছোঁ যে ধেমাজি জিলা জেলত হয় কিবা আপোনাক কৈ দিয়ে মারপিট কৰিছে, সবিশেষ কওকচোন। মারপিট কৈছে মোৰ ডিফু জিলা কারাগারৰ পৰা ধেমাজি জিলা কারাগারলৈকে অহা আজি এমাহ 13 দিন হৈছে। সেই 13 দিনৰ ভিতৰত সেইখিনি মানুহকতো মই চিনিয়ে নাপাওঁ কোন কেনেকুৱা ধৰণৰ মানুহ। কিন্তু 19 তাৰিখে মানে এলাৰ্ম হৈছিলে আমাৰ জেলৰ নিয়ম অনুযায়ী, জেল মেনুৱেল মানে নিয়ম অনুযায়ী এলাৰ্ম হৈছিলে। সেই এলাৰ্মত মই আছিলোঁ, মানে ডিউটিত মানে আছিলোঁ, মই মানে ডিউটিত আছিলোঁ। সেই ডিউটিখিনি সময়ত এজন মানে সেই মানুহজনৰ নামটো মই নাজানো, মানে জোতা আছিলে, মানে চুলিত জট বান্ধি আছিলে, আৰু সেই ব্যক্তিজনৰ ওচৰত আপোনাৰ প্ৰায় 1 কেজিমানৰ ওজনৰ 1 কেজি ওজনৰ ভাং মানে মই মানে ধৰিবলৈ সক্ষম হৈছিলোঁ। আৰু সেইখিনি ভাং ধৰাৰ বিনিময়ত আজি মোক মানে তেওঁলোকে এটা ষড়যন্ত্ৰ কৰি মারপিট কৰিলে আৰু হত্যাৰ ভাবিকো দিছে মোক জেলৰ ভিতৰত যে তোক চাই ল'ম, এনেকুৱাকৈ তোক মাৰি পেলাম, মানে এনেকুৱা ধৰণৰ মোক হত্যাৰ ভাবুকি দিছে তেওঁলোকে। মানে যিমানখিনি কৈ দি আছে, মানে 175 মানুহ আছে, 175ৰ মানে আণ্ডাৰ ট্ৰাইল প্ৰিজনাৰ কিমান নাজানো, আৰু কনভিক্ট কিমান আছে সেইখিনিও মই নাজানো। তেওঁলোকে মানে মোক জেলৰ ভিতৰত হত্যাৰ ভাবুকি দিছে। মেইনলি হ'ল বিজয় হাজৰিকা, বিজয় হাজৰিকা হয়। সেই বিজয় হাজৰিকাই মোক মানে উভতি ধৰিলে, তই কোন, মানে এনেকুৱা ধৰণৰ, তই কোন ভাং ধৰিবলৈ, মানে এনেকুৱা ধৰণৰ এটা সংক্ৰান্তত আহি মোক খুব 200 মিটাৰ দূৰৰ পৰা আহি মোক জাষ্ট খোচা এটা মাৰি দিলে। মাৰি দিয়াৰ পিছত আকৌ আৰু এজন আহি মোক মানে এইখিনি ভৰিত মাৰি দিলে এইখিনিত, তাত আৰু এইখিনিত মানে এজনে আহি ঘোচা এটা মাৰি দিলে জিন্তু বুলি। তেওঁৰ উপাধিটো মই নাজানো, জিন্তু মানে মেডিকেল ৱাৰ্ডত মানে তেওঁ মেডিকেল মেট, এইবিলাক মানে ছিঙি পেলালে, এইবিলাক বেজ চেজ লৈ গ'ল, মাস্ক আছিলে, মাস্কখন লৈ গ'ল ছিঙি পেলাই, ইয়াতেও মানে মাৰিলে, ঠিক তেনেকুৱা ধৰণৰ হত্যাৰ ভাবুকি দিছে কিন্তু মোক তেওঁলোকে। আপুনি এটা কথা কওকচোন যে জেলৰ ভিতৰত এনেকুৱা ধৰণৰ সামগ্ৰী ক'ৰ পৰা সোমাইছে? সেইটো বিশেষ মই নাজানো ক'ৰ পৰা সোমায়, কিন্তু মোৰ আজি এমাহ 13 দিন হৈছেহে মই ইয়াতে জইন কৰা, মই দৰমহাও পোৱা নাই ইয়াতে। আপুনি কিবা গম পাইছে নেকি কেনেকৈ সোমাইছে? একো গম পোৱা নাই, এমাহ 13 দিনত মই কেনেকৈ গম পাম, এমাহ 13 দিনততো বৰ বিশেষ একো গম নাপায়। এতিয়া এই বিষয়ে আপুনি হেৰি কি বুলি কয় আৰক্ষী প্ৰশাসনক জনাইছে নেকি? মই দিছোঁ, মই মানে আপোনাৰ এই ধেমাজি জিলা এই সদৰ কয় নেকি, এইখন সদৰ থানাত মই আহিছোঁ। আহি তেওঁলোকে মোক মেডিকেল কৰালে, মেডিকেল কৰাই আৰু আপোনালোকৰ জৰিয়তে তেওঁলোকক মানে এয়া কৰিব বিচাৰিছোঁ। এতিয়া জেলৰ